হে গাইছ গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মেনি ব্লগছ আৰু আজি বিশেষ কাৰণত এই ভিডিঅ'টো শ্বুট কৰিবলৈ লৈছোঁ আৰু মই যোৱা শুক্ৰবাৰে ঘৰত গৈছিলোঁ আৰু যোৱাকালি ঘৰত ঘৰৰ পৰা আহিছিলোঁ আৰু এইটো মোৰ ৰুম ওলাত পালাত হৈ আছে অকণমান দেখিছে এইবিলাক গাইছ এইবিলাক চাই গাইছ বান্দৰে চববিলাক ঊলপ্লাট কৰি থৈ গৈছে সেইফালেৰে বান্দৰ সোমাই আৰু সেইফালেৰেও বান্দৰ সোমাই ইয়াৰে ওচৰৰ ৰুমটো বান্দৰ সোমাব নোৱাৰে দেখি দেখিছে এইবিলাক সাত কিলো চাউল আছিল চাউল সাত কিলো আছিল চব খাই পেলাইছিল মিঠাতেল আছিল আধা লিটাৰ আলু আছিল এক কিলো কণী আছিল দালি চালি চব উৎপাত কৰি দিছে গাইছ কি কম আৰু তো এতিয়া এইবিলাক ঠিক কৰিব লাগিব চববিলাক আৰু এই ইয়াতে অকণমান মাটি হেৰি কৰি থৈছে সেই মাটিখিনি কমপ্লিট কৰি হ'ব গাইছ ৰাতিপুৱা এইখিনিকে অলপ বেলচা মাৰি দিলোঁ বেলচা মাৰি অলপ চাইড কৰি দিলোঁ গাড়ী ওলাই যাব পৰাকৈ দিলোঁ আৰু এতিয়া গাইছ আকৌ এসপ্তাহ পিছত এনেকুৱা অৱস্থা কৰি থৈ গ'লে বান্দৰবিলাকে বাচন বৰ্তনী পিঁয়াজ চিয়াঁজবিলাক ঘৰৰ ৰুমৰ ভিতৰত থৈ দিছিলোঁ ইফালে পাক ৰুমত থৈ দিছিলোঁ যদিহে পাকঘৰত থ'লে মানে উৎপাত কৰি থৈছে বুলি পাকঘৰত এই পাকঘৰত নথাই পেলাই থকা ৰুমত থৈ দিছিলোঁ তথাপিও উৎপাত কৰি থৈ গ'লে গাইছ এয়া পিঁয়াজ নিমখ আৰু চেনি আছিলে চাহপাত আছিলে আৰু বগৰী গুড়া আছিলে অলপমান আৰু মিঠাতেল আছিলে এইয়া এইবিলাক পূৰা উৎপাত কৰি থৈ গ'লে খোৱা পানীখিনি আকৌ লেতেৰা কৰি থৈ গৈছে ইয়াতে চাউল আছিলে আধা কিলো চাউল আকৌ বেয়া কৰি থৈ গৈছে গাই প্ৰতিবাৰে উৎপাত কৰি থাকে আজিলৈকে সাত আঠ বাৰ মানে এনেকুৱা অৱস্থা কৰিলে গাই চাৰি বছৰত সাত আঠবাৰ মানে এনেকুৱাই অৱস্থা কৰিলে